Local language tools ano yung apat na sagot mo? Local language tools. Local language tools is a program software jar khoya tami Windows static application at Unicode font byabohar kori Bharatiya bhashat type koribo paro. Unicode. Unicode hoise computing itihar ek mark. Ji byabohar kora hoy prithibir beshibhag likhoni byabosthat textor songhatipurno encoding prodorshon ar porichalonar babe. ই এক আন্তঃৰাষ্ট্ৰীয় এনকোডিং মান বিভিন্ন ভাষা আৰু লিপিৰ লগত ব্যৱহাৰ কৰাৰ বাবে ইয়াত প্ৰতিটো আখৰ সংখ্যা আৰু চিহ্নক এক সুকীয়া সংখ্যা দিয়া হয় যি বিভিন্ন মাধ্যম আৰু প্ৰগ্ৰেমত একেই থাকে ট্ৰান্সলিটাৰেশ্যন ট্ৰান্সলিটাৰেশ্যনৰ পদ্ধতি বেছিভাগ লোকেল লেংগুৱেজ টুলছত ব্যৱহাৰ কৰা হয় ট্ৰান্সলিটাৰেশ্যন হৈছে এক পদ্ধতি য'ত এটা লিখনিৰ ব্যৱস্থাৰ পৰা আনটোলৈ মেপিং কৰা হয় ফোনেটিক সাদৃশ্যৰ ভিত্তিত উদাহৰণস্বৰূপে যেতিয়া আমি লেটিন আখৰ অৰ্থাৎ ইংৰাজী আখৰত এক বাক্য টাইপ কৰোঁ সেই বাক্যৰ লক্ষ্য ভাষাত থকা একেই উচ্চাৰণৰ আখৰলৈ পৰিৱৰ্তন হৈ যায় ট্ৰান্সলিটাৰেশ্যন পদ্ধতিৰ জৰিয়তে ধৰি লওক আমাৰ অৰিজিনেল ইংৰাজী বাক্যটো হৈছে হোৱাট ইজ ইয়ৰ নেম অসমীয়াৰ ট্ৰান্সলেশ্যন হ'ব তোমাৰ নাম কি কিন্তু ইংলিছত যদি ইয়াক আমি ট্ৰান্সলিটাৰেশ্যন কৰিব হয় সেয়া হ'ব হোৱাট ইজ ইয়ৰ নেম পিছে অসমীয়া লিখিত কিছুমান জনপ্ৰিয় লোকেল লেংগুৱেজ টুল গুগল ট্ৰান্সলেটৰেট আৰু গুগল আই এই দুটা হৈছে জনপ্ৰিয় লোকেল লেংগুৱেজ টুলছ